Hello guys, welcome back to my YouTube channel. আজি ডেট হৈ গ'ল 13 জুলাই, সময় এতিয়া 5:47 গৈছে। আমি আজি কাইট এপটো মোবাইলত কেনেকৈ চলাব লাগে। ফাৰ্ষ্ট টাইম আপুনি জিৰোধা যোনটো একাউণ্ট খুলিছে, একাউণ্ট খুলি আপুনি যদি মোবাইল দি ট্ৰেডিং কৰিব বিচাৰে তেতিয়া আপুনি কেনেকৈ ইউজ কৰিব লাগিব। ফাৰ্ষ্ট টাইম আমি জিৰোধা যোনটো মোবাইল এপ তাক কোৱা হয় কাইট বুলি কয়, কাইট এপ চাৰ্চ কৰিব লাগিব। আমি প্লে ষ্ট'ৰ চাৰ্চ কৰাৰ পিছত মোৰ ওচৰত আছে, মই আপডেট দিলে হৈ যাব। আপডেট দিয়াৰ পিছত ৰ'ব, আমি ইনষ্টল কৰি লৈছোঁ। এইটো আপোনালোকে কাইট এপ জিৰোধা কাইট বুলি থাকিব, এই এপটো ডাউনলোড কৰি লৈ আৰু আপোনাৰ যদি একাউণ্ট খুলিছে, একাউণ্ট খোলাৰ পিছত আপোনাৰ মেইলত আহিছে ইউজাৰ নেমটো, যোনটো আপোনাৰ কোডটা থাকে। আগত দুটা কেপিটেল নাম্বাৰ থাকিব, পাছত নাম্বাৰ 4টা থাকিব। এই নাম্বাৰটো যদি আহিছে আপুনি এনেকৈ কৰি, মই এতিয়া ইয়াত লগ ইন কৰা আছে, মই ইয়াত এবাৰ লগ আউট কৰি মই কেনেকৈ খুলিব লাগে সেইটো দেখাই আছোঁ। এতিয়া ইউজাৰ আইডি বুলি আছে ন, আপোনাৰ মেইলত আহিছে সেইটো আপুনি ইয়াত জাষ্ট টাচ কৰিব লাগিব। মই মাৰি লৈছোঁ আৰু তলত আপোনাৰ পাছৱৰ্ড দিবলৈ দিব। পাছৱৰ্ড দিয়াৰ পিছত এনেকৈ OTP আহিব, আপোনাৰ ওৱান টাইম OTP এটা। OTPটো জাষ্ট ইয়াত টাচ বহাই দিলে বছ। এইটো আপোনাৰ এতিয়া এনেবল টু FA চিকিউৰিটি, যোনটো আপোনাৰ ফিংগাৰপ্ৰিণ্ট বা স্কেনাৰ দি পিনে আপুনি লগ ইন কৰিব পাৰে। দুটা ফেচ লক থাকিব, ইয়াতে আপুনি এইটো এনেবল কৰিব পাৰে, ডিচেবল কৰিব পাৰে। জাষ্ট এইটো আমি ফিংগাৰপ্ৰিণ্ট দি পিনে এনেবল কৰিলোঁ। এনেবল কৰাৰ পিছত এনেকৈ খুলিব আপোনাৰ তাতে ওপৰত দেখিব আপোনাৰ মানে ৱাচ লিষ্ট থাকিব। এইটো মই বনাই থৈছোঁ, এইখিনি ৱাচ লিষ্ট আমাৰ এইকেইটা আমাৰ 7টা ৱাচ লিষ্ট থাকে। 1 2 3 4 মই দেখাই দিছোঁ। এই ওপৰফালে দেখিলে এইকেইটা আমাৰ ৱাচ লিষ্ট, মই এতিয়া নাম লিখি থৈছোঁ। বাকী আপোনাৰ ৱাচ লিষ্ট 1 2 3 এনেকৈ থাকিব এই ওপৰফালে, ঠিক আছে। আৰু আপুনি এই ৱাচ লিষ্টত গ'লে এনেকৈ চেঞ্জ কৰিব পাৰিব, আৰু নহ'লে এনেকৈ স্ক্ৰল কৰিলে ইফালে কৰিলে এনেকৈ চেঞ্জ হ'ব, ঠিক আছে। 6টা বা 7টা। আৰু এইফালে এই চাৰ্জ বাৰডাল আহিছে, এই চাৰ্জ বাৰডাল আপুনি যিকোনো ষ্টক ইয়াত চিলেক্ট কৰিব পাৰিব। ইয়াত যদি আমি চাৰ্চ কৰোঁ ধৰক SBIN, বাছ এইটো আমাৰ চিলেক্ট আছে। সেইটো প্লাছ বটনটো টিপি দিলে আমাৰ SBINটো এই তলত আহি গ'ল, ঠিক আছে। আৰু তেনেকৈ আপুনি তলৰ ফালে যদি চাই, তলৰ ফালে দেখিলে এইটো অৰ্ডাৰ আৰু তাত দেখিলে পৰ্টফলিঅ'। সেইটো মানে অৰ্ডাৰটো হ'ল আপুনি ধৰক বাই চেল অৰ্ডাৰ কৰিছে, তাত শ্ব' কৰিব অৰ্ডাৰত যদি যায়, ঠিক আছে। মই দেখাই দিছোঁ কেনেকৈ যাব। আমি যদি অৰ্ডাৰত যাওঁ, ইয়াত শ্ব' কৰিব আপোনাৰ এক্সিকিউট অৰ্ডাৰ দেখাব, GTT অৰ্ডাৰ, বাস্কেট, HIP এলাৰ্ট, এইখিনি আপুনি ইয়াত দেখাব এই অৰ্ডাৰ বুকত, ঠিক আছে। এই অৰ্ডাৰত আৰু ৱাচ লিষ্টটোৰ কথা ক'লোৱেই। তাৰ ছেকেণ্ড হৈ গ'ল পৰ্টফলিঅ'টো আপুনি ইয়াত দেখিছে পৰ্টফলিঅ'ত যদি আমি যাওঁ, আপুনি যি মানে ষ্টক লৈ থৈছে এই ষ্টকখিনি দেখাব, আৰু হোল্ডিং আৰু পজিশ্যন দেখাব। ইয়াত এফালে আছে হোল্ডিং। পৰ্টফলিঅ'ত আপুনি হোল্ডিং মানে যোনখিনি ষ্টক CNC মানে কেছ অন কেৰি লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিছে বা যি কৰিছে সেইখিনি ইয়াত শ্ব' কৰিব হোল্ডিঙত, আৰু পজিশ্যনত শ্ব' কৰিব আপুনি ইণ্টাৰডে যোনটো ট্ৰেড কৰিছে সেইটো। আৰু এইটো বিট বুলি থকাটো হৈ গ'ল আপোনাৰ এইটো IPO আহিলে ইয়াত নটিফিকেশ্যন আহিব। আৰু চিকিউৰিটি কিবা ধৰক আপোনাৰ বণ্ড কিবা কিবি কিনিব হ'লে এই বিটত যাব লাগিব, ঠিক আছে। আৰু থাৰ্ড হৈ গ'ল এইটো এইটো এটা মোৰ এইটো মানে ইউজাৰ নেমটো ইয়াত শ্ব' কৰি আছে, ইউজাৰটো এইটো দেখিছে Q56 এইটো শ্ব' কৰি আছে। আমি যদি সেইটো টাচ কৰোঁ, আমাৰ একাউণ্ট ডিটেইলছখিনি ইয়াত আহি যাব। এই ফাণ্ডত গ'লে ফাণ্ডটো চাব পাৰিম আমি। ফাণ্ডত গ'লে ফাণ্ড এড বা উইথড্ৰল ইয়াতে হ'ব। উইথড্ৰলত গৈ আপুনি যদি উইথড্ৰ কৰিব হ'লে উইথড্ৰত গৈ কনচলত গৈ এতিয়া আপুনি ইয়াত কিমান টকা উলিয়াব বিচাৰে ইয়াত চাৰ্চ কৰিলে ওলাই যাব। আৰু এডত গ'লে আপুনি কিমান টকা এড কৰিব বিচাৰে UPI দি বা গুগল পে' দি আপুনি এড কৰিব পাৰে ইয়াত। তাৰ নেক্সট হৈ গ'ল আমি এতিয়া ৱাচ লিষ্টত মানে ধৰক আপোনাৰ চাৰ্টটা চাবলগীয়া হৈছে, বা টাটা ষ্টিল বা টাটা পাৱাৰ বা যিকোনো আপুনি যিকোনো ইয়াত চাৰ্চ কৰিলে, চাৰ্চ কৰাৰ পিছত চাব লাগে, চাৰ্টটো চাব লাগে। ইয়াত আমি জাষ্ট ইয়াত টাচ কৰিম এই ষ্টকটোত, এই ষ্টক দেখিছে ন, ইয়াত টাচ কৰাৰ লগে লগে বাই আৰু চেল আহিব। আৰু তলত ফালে দেখিব ভিউ চাৰ্টত আমি যদি ক্লিক কৰোঁ তেতিয়া আমাৰ চাৰ্টটো খুলি যাব, এনেকৈ চাৰ্টটো খুলি যাব। আৰু চাৰ্টটোৰ মানে কেইবাটাও কোৱালিটি থাকে। এইটো হৈ গ'ল আমাৰ ট্ৰেডিং ভিউ চাৰ্ট। আৰু আপোনাৰ ডিফল্ট যোনটো এপ যেতিয়া প্ৰথম ইনষ্টল কৰিব তেতিয়া আপোনাৰ এই কিউ চাৰ্ট বুলি এটা চাৰ্ট থাকে, সেইটো আপুনি চেঞ্জ কৰিবলৈ ছেটিংছত যাব লাগিব। এই ছেটিংছ দেখিছে এইডোখৰত, এইটো ছেটিংছত ক্লিক কৰিব লাগিব আমি। ক্লিক কৰাৰ পিছত আমাৰ এই ট্ৰেডিং ভিউ চাৰ্টটো ওলাব। তলৰ ফালে গ'লে আপুনি দেখিব ট্ৰেডিং ভিউ 1, ট্ৰেডিং ভিউ 2 বেটা। এইটো আমি এনেই ডিফল্ট আমাৰ এইটোৱে থাকে। আমি কি কৰিব লাগিব, এইটো কৰি যদি এই ট্ৰেডিং ভিউটোত লৈ আহোঁ, সেই তললৈ আহিব চাৰ্ট বুলি যোনটো থাকিব, ট্ৰেডিং ভিউ 1 বুলি থকাটোত আমি টাচ কৰিলে আমি তেতিয়া ট্ৰেডিং ভিউ চাৰ্টটো চাব পাৰিম। মানে ধৰক আমি এতিয়া SBI আমি ষ্টক মানে ধৰিলোঁ যিকোনো এটা ষ্টক চিলেক্ট কৰিলোঁ, টাটা মটৰ্ছ আমি চাৰ্চ কৰিলোঁ। টাটা মটৰ্ছ আমি এইটো দেখিছে, সেইফালে যদি আপুনি মন কৰে এইডোখৰত দেখিব BSC, এই যে BSC কি হৈছে BSC আৰু NSE। আমি বেছিকৈ NSE ট্ৰেড কৰোঁ, BSCত আমি ট্ৰেড নকৰোঁ।
NSC টো এড কৰিব আপুনি এইটো ভুল নকৰিব NSC টো সাৰ্চ কৰাৰ পিছত আপুনি এইটো প্লাছ বটনটো টিপাৰ পিছত টাটা ষ্টিল তললৈ চাব টাটা ষ্টিল আহি গ'ল টাটা ষ্টিলত যেতিয়া আপুনি বাই কৰিব লাগে বাই আৰু সেল ৰঙাটো হ'ল সেল আৰু নীলাটো হ'ল বাই তাৰপৰা আমি যদি এই বাইটোত বাই বটনটো টিপোঁ এই বাইটোত টিপাৰ পিছত আমি যদি বাই টিপোঁ বাই টিপাৰ পিছত এইফালে চাব ৰেগুলাৰ কভাৰ AMO আৰু আইচবাৰ্গ এইখিনি আমাৰ ৰেগুলাৰ থাকিলে হ'ল বাকীখিনি আপোনাৰ এইফালে ওপৰফালে থাকিব টাটা মটৰ্ছ বৰ্তমান প্ৰাইচ কিমান চলি আছে ওপৰত শ্ব' কৰিব এইডোখৰত এইফালে মন কৰিলে দেখিব এইডোখৰত প্ৰাইচটো শ্ব' কৰি থাকিব আৰু এইটো BSC শ্ব' কৰিব এটা তলতে দেখিছে এইটো ৰেগুলাৰ কভাৰ AMO আৰু আইচবাৰ্গ আৰু এইডোখৰত দেখিছে আপোনাৰ কোৱান্টিটি এইটো হৈ গ'ল কোৱান্টিটি এক মিনিট এইটো হ'ল কোৱান্টিটি আপোনাক কিমান কোৱান্টিটি লাগে ইয়াত এড কৰিব লাগিব এতিয়া 1 দেখাইছে 1 আৰু বৰ্তমান প্ৰাইচটো ইমান চলি আছে এইটো ইয়াত শ্ব' কৰি থাকিব আৰু এইফালে তলত প্ৰডাক্ট বুলি থকাটোত ইণ্টাৰডে MIS ইণ্টাৰডেটো বেছি লাইট হৈছে আৰু MIS টো দিছে সৰুকৈ দেখাই আছে এইটো ইণ্টাৰডে এই প্ৰডাক্টত গ'লে আপুনি ইণ্টাৰডে আছে আৰু এইফালে লং টাৰ্ম CNC মানে এইটো আপুনি ইনভেষ্টমেণ্টৰ কাৰণে ধৰক কেৰি কৰি লৈ যাব পাৰিব এইটো ইনভেষ্টমেণ্ট লং টাৰ্ম এইটো ইণ্টাৰডে ঠিক আছে আৰু টাইপত গ'লে আপোনাৰ মাৰ্কেট অৰ্ডাৰ লিমিট অৰ্ডাৰ আৰু SL SLM ঠিক আছে এইকেইটা তলত থাকিব আৰু প্ৰত্যেকটো আমি কেনেকৈ কাম কৰিব সেইটো দেখাই আছোঁ ধৰক আমি এতিয়া আমি কোৱান্টিটি বাই কৰিব লাগে মানে 100 কোৱান্টিটি বাই কৰিব লাগে এনেকৈ ইয়াত 100 কোৱান্টিটি লিখি দিম লিখাৰ পিছত বৰ্তমান ধৰক টাটা মটৰ্ছ 1000 টকা প্ৰাইচ চলি আছে ধৰক 1016 টকা প্ৰাইচ চলি আছে আমাক 1000 টকাত 100টা শ্বেয়াৰ লাগে এতিয়া আমি ক'ত যাব লাগিব এই টাইপত যাব লাগিব এই ইয়াত টাইপ বুলি আছে যে টাইপত এতিয়া মাৰ্কেট আছে মাৰ্কেটত নগৈ আমি লিমিটত যাব লাগিব এই লিমিটত গৈ আমি ইয়াত লিখিব লাগিব এই বক্সটো দিছে এই বক্সটোত আমি লিখিব লাগিব এই বক্সটোত লিখিবলৈ ইয়াত লিখিব লাগিব আমাক কিমান লাগে 1000 টকাত 100টা শ্বেয়াৰ লাগে লিখাৰ পিছত আমি স্ৱাইপ কৰি দিব লাগিব এনেকৈ স্ৱাইপ কৰাৰ পিছত ইয়াত বাই অৰ্ডাৰ লাগি যাব আৰু বাই অৰ্ডাৰটো আপোনাৰ ক'ত লাগিছে চাবলৈ হ'লে আপোনাৰ এই তলৰফালে দেখিছিলে মই তলত দেখাইছিলোঁ প্ৰথম এইটো অৰ্ডাৰ বুলি আছে যে অৰ্ডাৰত গৈ আপুনি জাষ্ট অৰ্ডাৰত ক্লিক কৰাৰ পিছত ইয়াত দেখাই থাকিব অৰ্ডাৰ এক্সিকিউট নাই হোৱা যদি পেণ্ডিঙত থাকিব যদি এক্সিকিউট হৈছে ইয়াত দেখাই দিব আৰু অ'পেন থাকিলে অ'পেনত দেখাব যদি এক্সিকিউট হৈ গ'ল এক্সিকিউট বুলি দেখাই দিব ঠিক আছে অৰ্ডাৰ হৈ যোৱাৰ পিছত আপুনি পৰ্টফলিঅ'ত যাব লাগিব পৰ্টফলিঅ'ত যোৱাৰ পিছত এই পজিশ্যনত আপোনাৰ প্ৰফিট লছ ৰঙা নীল সেউজীয়া দেখাই থাকিব ইয়াত এই পজিশ্যনত আপোনাৰ ইয়াত ট্ৰেডটো লোৱাৰ পিছত এই পৰ্টফলিঅ'ত যাব লাগিব পৰ্টফলিঅ'ত হোল্ডিঙত নগৈ আমি পজিশ্যনত যাব লাগিব পজিশ্যনত যোৱাৰ পিছত ইয়াত শ্ব' কৰিব আমাৰ প্ৰফিট লছ কিমানটা শ্বেয়াৰ আছে কিমান লছ হৈ আছে ঠিক আছে এতিয়া ট্ৰেড লোৱাটো মই দেখাই দিলোঁ আৰু SLটো আমি কেনেকৈ লগাব লাগিব ধৰক আমি বাই কৰিছোঁ বাই কৰাৰ পিছত যদি ষ্টপ লছ লগাবলৈ হয় SL লগাব লাগিব SL লগাবলৈ হ'লে আমি তাত ধৰক ইয়াত এতিয়া আমি ট্ৰেড লোৱা হ'লে আমি দেখাই দিব পাৰিম ইয়াতে যেতিয়া ইয়াত পজিশ্যনটো শ্ব' কৰিব শ্ব' কৰাৰ পিছত আপুনি ইয়াত এক্সিকিউট বুলি এটা অপশ্যন থাকিব এক্সিকিউটত গৈ মই এতিয়া ইয়াত দেখাই দিছোঁ টাটা মটৰ্ছ আমি বাই কৰিলোঁ 100 কোৱান্টিটি আমি এতিয়া SL লগাব লাগে চেলত যাব লাগিব চেলত আমাৰ কিমান কোৱান্টিটি আছিলে 100 ইয়াত কোৱান্টিটি থকা জেগাত আমি কোৱান্টিটি লিখিব লাগিব এইডোখৰত কিমান কোৱান্টিটি আছিলে আমাৰ 100 কোৱান্টিটি ধৰক আমি এতিয়া 100 কোৱান্টিটি লিখি দিলোঁ ধৰক আমি 1000ত বাই কৰিছিলোঁ আৰু 1016ত আমি SL লগাম আৰু তলৰফালে যাব লাগিব আমি এতিয়া টাইপ যোনটো টাইপ বুলি আছে টাইপত যাব লাগিব এই এইটো টাইপ দেখিছে টাইপত গৈ SL বা SLM যিকোনো এটাত আমি লগাব লাগিব মানে ধৰক আমি এতিয়া SLত যাব লাগিব SLত এক মিনিট SLত যাব লাগিব এইটো SLত যোৱাৰ পিছত টিকাৰ প্ৰাইচ ধৰক আমি 1000 টকাত বাই কৰিছোঁ আৰু 1010 টকাত আমি SL লগাইছোঁ তো 1010 লিখি 100 কোৱান্টিটি এইটো স্ৱাইপ কৰি দিলে SL লাগি যাব আৰু যদি আমি টাৰ্গেট লগাব লাগে ধৰক বাই কৰা বস্তুটো চেল কৰিবলৈ টাৰ্গেট লগালে আমি চেল কৰিব লাগিব চেল কৰিবলৈ 1000 কোৱান্টিটি আমি ধৰক 1020 আমি 1000 বাই কৰিছোঁ 1020 হ'লে আমি চেল কৰিম ঠিক আছে সেম এনেকৈ চেল কৰিবলৈ আমি তললৈ যাব লাগিব টাইপত যাব লাগিব টাইপত যোৱাৰ পিছত এইডোখৰত দেখিছে টাইপত যাব লাগিব টাইপত যোৱাৰ পিছত এই লিমিট অৰ্ডাৰ লগাব লাগিব এই লিমিট অৰ্ডাৰ লগোৱাৰ পিছত আপোনাৰ কিমান টকাত ইয়াত লিখিব লাগিব হ'লে আমি 1020ত চেল কৰিব 1020ত এক মিনিট 1020ত আমি চেল অৰ্ডাৰ এনেকৈ লগাই দিব লাগিব লগাই দিয়াৰ পিছত আমাৰ সেইটো অ'পেন অৰ্ডাৰ দেখাই থাকিব যেতিয়া এক্সিকিউট হ'ব এক্সিকিউট অৰ্ডাৰ গুচি যাব ঠিক আছে এই বস্তুখিনি আপোনাক শ্বৰ্টকৈ মই বুজাই দিলোঁ যদি কিবা প্ৰব্লেম থাকে আপুনি আকৌ কমেণ্ট কৰিলে আমি ভালকৈ বুজাই দিম